বৰষুণ ধাৰাবাহিকখনৰ আজি নিশা হ'বলগীয়া এপিছডৰ প্ৰমা বৰ্তমান মুকলি হৈছে আৰু আজিৰ প্ৰমত আমি দেখিবলৈ পাইছোঁ খুবেই বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে ধাৰাবাহিকখন। বলকচোন চাওঁ আজিৰ প্ৰমত বাৰু আমি কি দেখিবলৈ পাইছোঁ। আজিৰ প্ৰমৰ প্ৰথম ভাগত আমি দেখিবলৈ পাইছোঁ অৰ্ণৱ আৰু দেৱযানী ডক্টৰৰ কাষত বহি আছে, য'ত ডক্টৰে অৰ্ণৱক কৈ আছিলে কংগ্ৰেচুলেশ্যনছ মিষ্টাৰ বৰুৱা, আপুনি দেউতাক হ'বলৈ গৈ আছে। আৰু সেই কথাটো শুনি অৰ্ণৱ আৰু দেৱযানীৰ খুবেই ভাল লাগিছিলে। আনপিনে আমি প্ৰমত দেখিবলৈ পাইছোঁ অভি মাকৰ আগত কৈ আছে, তোমালোকৰতো খুব আনন্দৰ দিন চলি আছে চাগে ন, যি বিচাৰিছিলা তো তাকেই পালা। তাৰপিছত মাকে মাত দিছে, তই তেনেকৈ কিয় কৈছ অভি। তাৰপিছতে আমি দেখিবলৈ পাইছোঁ অভিয়ে পুনৰ মাত দিছে, এমাহ ধৰি ৰিয়া আৰু মই যন্ত্ৰণাত ভুগি আছ, সেইটোৱেইতো তোমালোকে বিচৰা নাছিলা জানো। তাৰপিছতে আমি প্ৰমত দেখিবলৈ পাইছোঁ মিকুৱে দেউতাকৰ সৈতে বহি আছে, য'ত মিকুৱে দেউতাকক কৈ আছে অভিতাৰ ওচৰলৈ গৈতো লাভে নাই পাগলটো। তাৰপিছতে দেউতাকে পুনৰ মাত দিছে, সঁচাকৈ সি পাগল হ'ল, পাগলেহে ভুল শুদ্ধৰ বিচাৰ কৰিব নোৱাৰে। চ' বন্ধু বান্ধৱীসকল, আজি নিশা 7:30 বজাত ৰং টিভিত আহিবলগীয়া বৰষুণ ধাৰাবাহিকখন খুবেই বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে। চ' আপোনালোকে চাবলৈ একেবাৰে নাপাহৰিব। পৰৱৰ্তী আপডেটৰ বাবে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো টিপি দিবলৈ নাপাহৰিব।